বিরোধীর দখলত থাকা সমষ্টিবিলাক আমি টার্গেট করে লৈছো আর তাতে এখন অল ইন্ডিয়া লেভেলত এখন তেখেতকলে লিস্ট করেছে তাত কংগ্রেস যেহেতু মুখ্য দল সেখানে কংগ্রেসক টার্গেট করে লওয়া হয়েছে আর স্থানীয়ভাবে ইউডিএফ আর যাক আমার বিরোধী দল আছে আমি কোনো কারণত এইবিলাকৰ পৰা আমি মানে দূৰত নাথাকো আমি আজি বহুদিনৰ পৰাই এটা আমাৰ ব্যৱস্থা আপোনালোকে দেখিছে কেন্দ্ৰীয় নেতৃত্ব ইয়াত স্থান লাভ কৰিছে আজি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া কিৰণ ৰিজিজু ডাঙৰীয়া বা আমাৰ ভুৱনেশ্বৰ কলিতা ডাঙৰীয়াক এনেকুৱা ব্যক্তিবিলাকক ইতিমধ্যে আমাৰ এই সমষ্টিবিলাকত আমি কুচকোৱাজ আৰম্ভ কৰিছোঁ আমাৰ সমস্যা দলীয় কাৰ্যকৰ্তাসকলৰ লগত আলোচনা এইবিলাক বিভিন্ন প্ৰক্ৰিয়া আমাৰ আজি বহুদিনৰ পৰাই চলি আছে এইটো আজি নহয় আজি কেবালানিও ইয়াৰ আগতে আমাৰ কেন্দ্ৰীয় নেতৃত্ব আহি পাইছে আহিছে মই ভাবোঁ যে ভাৰতবৰ্ষত যিহেতু বিৰোধী দল কংগ্ৰেছ সেইকাৰণে বিৰোধীক আমি টাৰ্গেট কৰি লৈছোঁ হয় আমাৰ দৰকাৰে নাই আমি বিচৰাই নাই ইউডিএফৰ কাৰণ ইউডিএফৰ দৰে এটা দলক আমি ইতিমধ্যে নস্যাত কৰিছোঁ আনকি ৰাজ্যসভাৰ নিৰ্বাচনৰ সময়তো মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্পষ্টতাৰে কৈছে যে আমাক ইউডিএফৰ ভোট নালাগে এইবিলাক ইতিহাস আপোনালোকে জানে কোনোবাই আহিলে আমি তাক বাধা দিব নোৱাৰোঁ কিন্তু ইউডিএফৰ ভোট লৈ পেলাই আমি কেতিয়াও অসমত আমি ৰাজনীতি নকৰোঁ কাৰণ এইখন এই এই অসম ৰাজ্যত বিশেষকৈ জাতীয় সংগঠনবিলাকক লগত লৈ আমি আগবঢ়াৰ আমাৰ চেষ্টা আছে বিভিন্ন জনগোষ্ঠী আছে সকলোকে লগত লৈ ভাৰতীয় জনতা পাৰ্টিৰ মুখ্যমন্ত্ৰী নেতৃত্বত 2024ৰ যি লোকসভা নিৰ্বাচন আছে এটা সু ফলাফল আমি পাম আমি আশাবাদী।